কেতিয়াবা এনেকুৱাও হয় কোনোবাই আপোনাৰ সৈতে কথা পাতি থাকে, আপুনি বেলেগ ভাবে, তেওঁ কিন্তু বেলেগ ভাবে। ৱেল, তেওঁ হয়তো বেলেগ এটা মাইণ্ডছেটত আপোনাৰ সৈতে কথা পাতি আছে আৰু আপুনি বেলেগ এটা মাইণ্ডছেট লৈ কথা পাতি আছে। সো বিফৰ ইউ আজিউম, ইউ হেভ টু বি ভেৰি শ্বিয়'ৰ, মানে আপুনি কিছুমান কথা ধৰি লয় বা ভাবি লয়, আৰু সেই ধৰি লোৱা আৰু ভাবি লোৱা কথাৰ মাজতে হৈ যায় ক্লাছ। সো কেতিয়াও লাইফত আজিউম কৰি নল'ব, ইউ হেভ টু বি ভেৰি শ্বিয়'ৰ যে আপুনি যিটো ভাবিছে সেইটো হয়নে নহয়, যে এই ল'ৰাটোৱে মোৰ লগত ফ্লাৰ্ট কৰি আছে, মে বি হি ইজ ইন লাভ উইথ মি, মে বি হি ৱান্টছ টু মেক সামৱান জেলাছ। চ' এনেকুৱা ধৰণৰ এজাম্পশ্যন লৈ ল'লে আপোনাৰ মানুহজনৰ প্ৰতি নিগেটিভিটি আহি যায়। চ' আপোনাৰ যদি মাইণ্ডত কিবা আছে ডিৰেক্টলি সুধিব, আজিকালি চব অ'পেন, কমিউনিকেশ্যন আছে, মেছেজেছ আছে, ফোন আছে। চ' যদি আপোনাৰ মাইণ্ডত কিবা চলি আছে ডিৰেক্টলি সুধিব, হোৱাট ইজ গয়িং অন, ৱাই আৰ ইউ ডুইং দিছ টু মি, আৰ ইউ আপ টু ছামথিং, যদি নাই ক্লিয়াৰ হৈ যাব।